UCC হ'ব লাগে যিমান সোনকালে হয় সিমানে ভাল ৰাইজৰ ভাল হ'ব অসমত আমাৰ কাম এটা চলি আছে বহু বিবাহ বন্ধৰ ওপৰত গতিকে কেন্দ্ৰীয় চৰকাৰে সোনকালে আনিলে আমাৰ প্ৰয়োজন নহ'ব কিন্তু আমিও সাজু হৈ আছো যে যদি পুৰা UCC কিবা কাৰণত আগপিচ হয় আমি যাতে বহু বিবাহটো বন্ধ কৰাৰ আইনখন আনিব পাৰোঁ মোক যিবিলাকে লগ পাইছে সমৰ্থনে কৈছে জনসংখ্যা নিয়ন্ত্ৰণ আইন কিমান বাস্তৱ তাৰ ওপৰত বহুত চৰ্চা কৰিব লাগিব কাৰণ ধৰক জনসংখ্যা নিয়ন্ত্ৰণ আইন কোনোবাই নামানিলে কিমান লাখ মানুহক একেলগে জেলত থব গতিকে এটো এটা বাস্তৱিকতাৰ পইণ্টৰ পৰা তাক ভাবিব লাগিব কিন্তু জনসংখ্যা নামাতিলে চৰকাৰী সুবিধাৰ পৰা বঞ্চিত হ'ব সেইটোতো কৰিব পাৰি কিন্তু যদি আমি কওঁ যে সন্তান জন্ম দিলে এৰেষ্ট হ'ব গ্ৰেপ্তাৰ হ'ব কিমানক আপুনি আনি জেলত ৰাখিব আৰু পেটত যেতিয়া সৰু কেঁচুৱা এটা থাকিব সেই মহিলাগৰাকীক জেলত ৰাখিব পাৰিবনে নাই গতিকে এই ধৰণৰ কথাবিলাক বিভিন্ন মহলত চিন্তা চৰ্চা চলি আছে কিন্তু যেনেকৈ আমি কৈ দিওঁ যে জনসংখ্যা নিয়ন্ত্ৰণ আইন এখন আনক ইমান মানে বস্তুটো ইমান সৰল ৰেখা নহয় তাক চিন্তা চৰ্চা কৰিব লাগিব আৰু যিসকলে চিন্তা চৰ্চা কৰিব লাগে তেওঁলোকে ডেফিনেটলি চিন্তা চৰ্চা কৰি আছে মূল্য বৃদ্ধি হোৱাটো সত্য মূল্য বৃদ্ধিয়ে ৰাইজক ক্ষতি কৰাটো সত্য আৰু তাৰ কাৰণে আমি অসমত যিমান কৰিব পাৰোঁ আজি ৰাজস্থান ছত্তীশগড় গোটেইকেইখন কংগ্ৰেছ ৰাজ্যৰ তুলনাত আমি ইয়াত পেট্ৰল ডিজেল আদি কমত ৰাখিছোঁ ৰাইজৰ পৰা ধানো কিনিছোঁ মানুহে যাতে সময়ত চাউল পায় তাৰো ব্যৱস্থা কৰিছোঁ আৰু মই ভাবোঁ যে লাহে লাহে আমি সমস্যাবিলাক সমাধান কৰিব পাৰিম অলপ সময় লাগে কিন্তু মই ভাবোঁ যে বাহিৰৰ ৰাজ্যৰ তুলনাত যেনেকৈ এটা পেট্ৰল ডিজেলৰ বাহিৰৰ ৰাজ্যবিলাকত গুগল কৰিব আৰু অসমৰ মূল্য গুগল কৰিব আমি বহুত দুখীয়া ৰাজ্য হৈও আমি ৰাইজক যিমান পাৰোঁ সুবিধা দিয়াৰ কাৰণে প্ৰচেষ্টাত আছোঁ তাৰোপৰি অৰুণোদয় আদিও আমি বঢ়াই আছোঁ গতিকে দুখীয়া মানুহৰ লগত থিয় হৈ থকা এই বছৰ আমি 40 লাখ মানুহক নতুনকৈ ৰেচন কাৰ্ড দিম 5 লাখ টকালৈকে মেডিকেল ৰিলিফ আমি ফ্ৰী কৰিছোঁ মানুহৰ হাৰ্টৰ অপাৰেশ্যন আমি ফ্ৰী কৰোঁ মানে যিমান মোৰ লেভেলত পাৰি সকলোখিনি আমি কৰি আছোঁ কিন্তু কিছুমান মোৰ হাততো নাথাকে সেইখিনিৰ কাৰণে আৰু মোৰো মনত কষ্ট লাগে কিন্তু যেতিয়া মোৰ হাতত কৰিব পৰা একো কিছুমান হাতত বাহিৰত ওলাই যায় তেতিয়া অলপ সমস্যা হয় কিন্তু লাহে লাহে আমি মোকাবিলা কৰোঁ UCC হ'ব লাগে যিমান সোনকালে হয় সিমানে ভাল ৰাইজৰ ভাল হ'ব অসমত আমাৰ কাম এটা চলি আছে বহু বিবাহ বন্ধৰ ওপৰত গতিকে কেন্দ্ৰীয় চৰকাৰে সোনকালে আনিলে আমাৰ প্ৰয়োজন নহ'ব কিন্তু আমিও সাজু হৈ আছোঁ যে যদি পুৰা UCC কিবা কাৰণত আগপিচ হয় আমি যাতে বহু বিবাহটো বন্ধ কৰাৰ আইনখন আনিব পাৰোঁ মোক যিবিলাকে লগ পাইছে সমৰ্থনে কৈছে জনসংখ্যা নিয়ন্ত্ৰণ আইন কিমান বাস্তৱ তাৰ ওপৰত বহুত চৰ্চা কৰিব লাগিব কাৰণ ধৰক জনসংখ্যা নিয়ন্ত্ৰণ আইন কোনোবাই নামানিলে কিমান লাখ মানুহক একেলগে জেলত থব গতিকে এইটো এটা বাস্তৱিকতাৰ পইণ্টৰ পৰা তাক ভাবিব লাগিব কিন্তু জনসংখ্যা নামাতিলে চৰকাৰী সুবিধাৰ পৰা বঞ্চিত হ'ব সেইটোতো কৰিব পাৰি কিন্তু যদি আমি কওঁ যে সন্তান জন্ম দিলে এৰেষ্ট হ'ব গ্ৰেপ্তাৰ হ'ব কিমানক আপুনি আনি জেলত ৰাখিব আৰু পেটত যেতিয়া সৰু কেঁচুৱা এটা থাকিব সেই মহিলাগৰাকীক জেলত ৰাখিব পাৰিবনে নাই গতিকে এই ধৰণৰ কথাবিলাক বিভিন্ন মহলত চিন্তা চৰ্চা চলি আছে কিন্তু যেনেকৈ আমি কৈ দিওঁ যে জনসংখ্যা নিয়ন্ত্ৰণ আইন এখন আনক ইমান মানে বস্তুটো ইমান সৰল ৰেখা নহয় তাক চিন্তা চৰ্চা কৰিব লাগিব আৰু যিসকলে চিন্তা চৰ্চা কৰিব লাগে তেওঁলোকে ডেফিনেটলি চিন্তা চৰ্চা কৰি আছে মূল্য বৃদ্ধি হোৱাটো সত্য মূল্য বৃদ্ধিয়ে ৰাইজক ক্ষতি কৰাটো সত্য আৰু তাৰ কাৰণে আমি অসমত যিমান কৰিব পাৰোঁ আজি ৰাজস্থান ছত্তীশগড় গোটেইকেইখন কংগ্ৰেছ ৰাজ্যৰ তুলনাত আমি ইয়াত পেট্ৰল ডিজেল আদি কমত ৰাখিছোঁ ৰাইজৰ পৰা ধানো কিনিছোঁ মানুহে যাতে সময়ত চাউল পায় তাৰো ব্যৱস্থা কৰিছোঁ আৰু মই ভাবোঁ যে লাহে লাহে আমি সমস্যাবিলাক সমাধান কৰিব পাৰিম অলপ সময় লাগে কিন্তু মই ভাবোঁ যে বাহিৰৰ ৰাজ্যৰ তুলনাত যেনেকৈ এটা পেট্ৰল ডিজেলৰ বাহিৰৰ ৰাজ্যবিলাকত গুগল কৰিব
আৰু অসমৰ মূল্য গুগল কৰিব। আমি বহুত দুখীয়া ৰাজ্য হৈও আমি ৰাইজক যিমান পাৰোঁ সুবিধা দিয়াৰ কাৰণে প্ৰচেষ্টাত আছোঁ। তাৰোপৰি অৰুণোদয় আদিও আমি বঢ়াই আছোঁ। গতিকে দুখীয়া মানুহৰ লগত থিয় হৈ থকা, এই বছৰ আমি 40 লাখ মানুহক নতুনকৈ ৰেচন কাৰ্ড দিম, 5 লাখ টকালৈকে মেডিকেল ৰিলিফ আমি ফ্ৰী কৰিছোঁ, মানুহৰ হাৰ্টৰ অপাৰেশ্যন আমি ফ্ৰী কৰোঁ, মানে যিমান মোৰ লেভেলত পাৰি সকলোখিনি আমি কৰি আছোঁ। কিন্তু কিছুমান মোৰ হাততো নাথাকে, সেইখিনিৰ কাৰণে আৰু মোৰো মনত কষ্ট লাগে। কিন্তু যেতিয়া মোৰ হাতত কৰিব পৰা একো কিছুমান হাতত বাহিৰত ওলাই যায় তেতিয়া অলপ সমস্যা হয়, কিন্তু লাহে লাহে আমি মোকাবিলা কৰোঁ।